হেল্ল' ফ্ৰেণ্ডছ, আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজিৰ ৰেচিপিটো হ'ল অমিতা খাৰ। খাৰ বনাবলৈ তেনেই সহজ। শুকুৱাই থোৱা ভীমকলৰ বাকলি দুটা জুইত ভালদৰে এইদৰে ৰঙচুৱা হোৱালৈকে পুৰি ল'ব। আৰু এটা বাতিত আধা বাতি পানী লৈ লৈছিলোঁ আৰু সেই পানীখিনিতে পুৰি লোৱা বাকলিকেইটা দি প্ৰায় 15 মিনিটমানৰ কাৰণে ৰাখি দিম। আৰু 15 মিনিটৰ পিছত এনেদৰে চেকনি এখনে এইখিনি চেকি ল'ব। আৰু এয়া এটা অমিতা লৈ লৈছোঁ। অমিতাটো এফালে মই কাটি ল'লোঁ, সৰু সৰুকৈ টুকুৰা কৰি কাটি ল'ব। ৰেচিপিটো বনাবৰ বাবে লৈছোঁ 2-3 চামুচমান মিঠাতেল, খাৰ, কেইফুটামান নহৰু, শুকান জলকীয়া আৰু কেইটামান মেথি গুটি। আৰু এয়া গেছত কেৰাহী এখন পাতি ল'লোঁ আৰু কেৰাহীখন ভালদৰে গৰম কৰি ইয়াত এতিয়া মিঠাতেলখিনি দি ল'লোঁ আৰু তেলখিনি এতিয়া ভালদৰে গৰম হ'বলৈ দিম। ইয়াতে এতিয়া আধা চামুচ মেথি গুটি দি লৈছোঁ আৰু মেথিখিনি গৰম হৈ ক'লা পৰি যোৱাত ইয়াত দিছোঁ থেতি লৈ লোৱা নহৰু আৰু এটা শুকান জলকীয়া। নহৰুখিনি ভালদৰে ৰঙচুৱা হ'বলৈ দিম আৰু এয়া নহৰুখিনি ৰঙচুৱা হ'লত ইয়াত এতিয়া কাটি থোৱা অমিতাখিনি দি ল'লোঁ আৰু লগতে দিছোঁ 1 চামুচ নিমখ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। ইয়াত মই হালধি ইউজ নকৰোঁ। খাৰৰ কোনো ৰেচিপিতে মই হালধি ইউজ নকৰোঁ। আপোনালোকে যদি ইচ্ছা কৰে দিব পাৰে। গেছৰ ফ্লেমটো মিডিয়াম কৰি এতিয়া প্ৰায় 10-15 মিনিটমানৰ কাৰণে অমিতাখিনি ভাজি ল'ম আৰু 15 মিনিটমানৰ পিছত ইয়াত ঢাকনিখন আঁতৰাই লৈছোঁ। এইখিনি এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া এয়া খাৰখিনি দি ল'লোঁ আৰু খাৰখিনি দি চিমতে এইখিনি সিজিবলৈ দিম। ঢাকনিখন লগাই দিছোঁ আৰু প্ৰায় 10-15 মিনিটমান সময় লাগিব। মাজে মাজে ঢাকনিখন আঁতৰাই লৰাই থাকিব যাতে তলত লাগি নধৰে আৰু এইদৰে অমিতাখিনি ভাঙি দিব, তেতিয়া অলপ থুপথুপীয়া হ'ব। আৰু এয়া আমাৰ খাৰৰ ৰেচিপি ৰেডি হৈ গ'ল। অমিতা খাৰ খাই খুব ভাল লাগে। আপোনালোকে যোনে যোনে বনাই খোৱা নাই এবাৰ বনাই খাই চাব। আৰু আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।